এক ভয়ানক হত্যাকাণ্ডই কালি জোকাৰি গল সমগ্র বজালি জিলা। দৰাচলতে বজালিৰ ধুমাৰ কুৰত কালি এই ঘৰটোতেই এই স্থানৰে প্ৰৱেশ কৰিছিল সজনীয়া এটা দুৰ্বৃত্তৰ দল। আৰু এই কথাটোৰ পৰা ইব্রাহিম আলী জিগৰাকী যুবকক কালি হত্যা কৰা হল, এই কথাটোতেই হৈছিল প্ৰথমতে কাজিয়াৰ সূত্রপাত। আৰু সজনীয়া এই দুৰ্বৃত্তৰ দলটোৱে হাতত চোকা অস্ত্র লৈ উদ্যত মারণাস্ত্র লৈ ইয়াৰ পৰা ইব্রাহিম আলীক আক্রমণ কৰিছিল। আৰু এই দিশলৈ ইব্রাহিম আলী হয়তো আক্রমণৰ বলি হৈ পলাই গৈছিল। আৰু এই স্থানতে এই ঘৰৰ ভিতৰত এনেদৰে সাহস কৰিছে নিশা 8:30 বজাৰ এই ঘটনাত। আৰু এইখিনি স্থানতে সেই লোমহর্ষক ঘটনাটো সংঘটিত হৈছিল। ইতিমধ্যে তেজৰ দাগ পৰি আছে, এজোৰ চেণ্ডেল তাত পৰি আছে। আৰু এই সমগ্র ঘটনা CCTVত ফুটেজত সমগ্র ঘটনা ইতিমধ্যে বন্দী হৈছে। আৰু আৰক্ষী অধীক্ষকৰ হতে কথা বতাৰ পিছত আমি ইয়াত ছজন লোক ইয়াত জড়িত বুলি জানিবলৈ পাৰিছিলোঁ, যিহেতু CCTVত ফুটেজত স্পষ্টভাৱে আছিল। আৰু ইতিমধ্যে এগৰাকী এই ঘটনাৰ হতে জড়িত যুৱকক দুৰ্বৃত্তক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে। মৃত ইব্রাহিম আলীৰ জ্যেষ্ঠ ভাতৃ ইয়াত মোৰ হতে আছে। এক শোকাকুল পৰিৱেশ যদি হত্যাকাৰী ধৰা পৰাৰ স্বাৰ্থত আমি কথা পাতিবই লাগিব, তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা, আমি মৃতকৰ পৰিয়ালৰ লগতে শোক সন্তপ্ত পৰিয়ালৰ দুখ সমবেদনা জ্ঞাপন কৰিছোঁ। এই সময়তে সুধিবলৈ বাধ্য, কি ক'ব দাদা? আচলতে আমাৰ পৰিয়ালটো বিগত বহুদিনৰ আগৰ পৰাই বিভিন্ন ধৰণৰ ভাবুকি দি আহিছিল। আৰু ইয়াত যিসকল ব্যক্তিয়ে ভাবুকি দি আছিল আমি ইমান দকে ভবা নাছিলোঁ। আপনালোকে জানে মই ভবানীপুৰ ব্লক কংগ্রেস কমিটির সভাপতির পদত কাম করে আছো। এই ঘটনাটোর লগত কেবল এটা ঘটনাই নহয়, ইয়াত রাজনৈতিকভাবে হত্যা করা পরিকল্পনা করে আসলতে মোর ভাইটিক ইব্রাহিমক মারিব আহা নাছিল। মই যোৱাকালি 7টা বাজাত আপনার পাঠশালাত একটা প্রেস মিট আছিল, তাত মই তাড়াতাড়ি নির্মল দাসে মোক ফোন করার কারণে মই তাত গলো। মোৰ ঘৰত ভিতৰতে মোৰ ৱাইফে লক কৰি দিছে। সেই মানুহখিনি সোমাওঁতে মোৰ মিছেছে কোৱা মতে প্ৰথমে মোৰ দৰজাখনত তেওঁলোকে এনেকৈ মাৰিছে। যেতিয়া দেখিছে যে লক কৰা আছে তেতিয়া ভাবিছে কি মানুহটো বুজ মাৰিলোচোন হয়তো মানে ঘৰৰ ভিতৰত নাই। এই লক ল'ৰা আছে ছজন কৰ আছিলে? আমাৰ মোৰ মাই সেইজন মানুহখিনিক চিনাক্ত কৰিছে, মায়ে অসুস্থ। আপোনালোকে আপুনি জানে নেকি? হয় জানো। প্ৰথম মায়ে কোৱা মতে মনোহৰ আলী বুলি আমাৰ ৰাজাঘাট গাঁৱৰ এজন ল'ৰা আছে, ড্ৰাগছ মাফিয়া। বিগত দিনত তেখেতে গোটেই অসমতে বহুখিনি এনেকুৱা কাম কৰিছে, কিন্তু আজি জেলত থাকে কালি ওলাই আহে, ঠিক তেনেকৈ মানে এইবিলাক কামত জড়িত থাকে। আৰু ৰাজাঘাট গাঁৱৰ নুৰুল ইছলাম, পিতা মুবাৰক আলী, আৰু আপোনাৰ তেওঁৰ ল'ৰা ছাইদুল ইছলাম, পিতা নুৰুল ইছলাম, আৰু তেওঁৰ নুৰুল ইছলামৰ দুটা ছোৱালী বিয়া দিয়া দৰা জোঁৱাই, তাহাৰ নামটো মই পাহৰিছোঁ, মই আপোনালোকক পাছত দিম নিশ্চয়। এখেতসকলে আজি 6 মাহ আগৰ পৰাই এই ইব্ৰাহিমক আৰু আছমাইলক বিভিন্ন ধৰণৰ মাৰা ভাবুকি বিভিন্ন কাৰণত কিবা মাটি সংক্ৰান্ত নেকি? মাটি সংক্ৰান্তত তাৰমানে মাটি এটা তেওঁলোকে বিক্ৰী কৰিছে, নামজাৰি মানে ৰেজিষ্টাৰ হৈছে, নামজাৰি হৈছে। হোৱাৰ পাছত এটা তৃতীয় পক্ষই মানে ভাইটিহাৰ পৰা মাটিখিনি ঘূৰাই ল'লে তেওঁলোকে ডাবল পইচা পাব, সেই আশাত মাটিখিনি ঘূৰাই দিব লাগে এনেকুৱা ভাবুকি দি আহি আছিল। কিন্তু মাটিখিনি অলৰেডি 6 বছৰ আগতে কিনা বেচা হৈছে, তাত আপোনাৰ দখল হৈছে, তাতে আপোনাৰ দোৱাল হৈছে, ঘৰ কৰি আছোঁ তাতে। আপোনাৰ সেই মাটিখিনি এটা তৃতীয় পক্ষ, সেইটো মোৰ ৰাজনৈতিক শত্ৰু। আমাৰ এজন ধৰা পৰিছে কালি, তেওঁ কোন হয়? তেওঁ ছাইদুল ইছলাম আৰু তেওঁৰ দেউতা নুৰুল ইছলাম, আৰু নুৰুল ইছলামৰ দুটা ছোৱালীৰ জোঁৱাই, এটা কলমাঙা, এটা আপোনাৰ কলগাছি। ছাইদুল ইছলাম আপোনালোকৰ এই ঘৰখনতে এই সম্পৰ্ক আছিল বুলি শুনিছিলোঁ? ঘৰখনৰ নহয়, আমাৰ বংশৰে মানুহ তেওঁলোকে, বেলেগ বেলেগ মানুহ নহয়, আমাৰ বংশৰে মানুহ। আৰু মনোহৰ যে মনোহৰ আলী, তেখেতসকলে আপোনাৰ মানে কি কৰে এই মানে আপুনি টকা দিলে কোনোবাক মাৰি দিব লাগে, তেওঁলোকে মাৰি মাৰি পিষ্টল ক'ত পালে? পিষ্টল নিশ্চয় আপোনাৰ তেওঁলোকৰ আগৰ পৰাই আছে। চিচিটিভিত কালি যে পিষ্টলটো এটা নহয়, মোৰ মায়ে কোৱা মতে মোৰ মাৰ মাথাত তিনিজনে তিনিটা পিষ্টল এনেকৈ ধৰিছে, মাৰ মুখত এনেকৈ কামোচা মানে ভৰাই দিছে, মাক মাৰিছে, মায়ে হাতত ধৰি তাক চিনি পাইছি যে তইতো মনো তই কিয় মাৰিলি মোক, দেউতাক মোক মাৰ, মোৰ ল'ৰাটোক বাচি দি, ঠিক এনেকুৱাকৈ মায়ে তাহাক ৰিকুৱেষ্ট কৰিছে। চিচিটিভিত ইতিমধ্যে সমগ্ৰ ঘটনা বন্দী হৈছে, আপুনি এই পৰিৱেশৰ মাজতে চোৱাৰ সাহস কৰিছেনে? মই চাব পৰা নাই আৰু চাব নোৱাৰোঁ, মই চাব নোৱাৰোঁ,
নিশ্চয়কৈ আপোনাক আৰু আমনি দিব আমি নোখোজোঁ। কালি সেই ঘটনাৰ সেই সময়ত থকা বা বিশেষ জনা কোনোবা লোক আছে নেকি, কোনোবাই ক'ব নেকি, তাৰ আপুনি কি ক'ব? কালি আমি শুনা মতে সেয়ে হৈছে, ঘৰটোত সোমাই হৈছে, কোবে চবে মাৰি থৈ গুচি গৈছে আহি, তাৰপিছত তাক ঘৰ লাগে আৰু বাকীকেইটা পলাইছে ঘৰৰ ঘৰতে নামি মানুহগিলা। সেইটি চলি আগৰ পৰাই বদমাছ, বাইক চোৰ কৰে, দুই নম্বৰী কাম কৰে, ড্ৰাগছৰ মাফিয়া, এইবিলাক দুই নম্বৰী কাম চলিয়ে থাকে ইয়াৰ। এক শোকাকুল পৰিৱেশ, এক উত্তেজনাময় পৰিৱেশ এই মুহূৰ্তলৈকে জানা যায় সম্পন্ন হোৱা নাই। ইব্ৰাহিম আলীক ইতিমধ্যে তেওঁৰ নচৰদে মৰণোত্তৰ পৰীক্ষাৰ বাবে বৰপেটা মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে। ছগৰাকী যি দুৰ্বৃত্ত চিনাক্ত হৈছে আৰু জ্যেষ্ঠ ভাতৃয়ে কোৱা অনুসৰি তিনিগৰাকী যুৱকে পিষ্টল লৈ আহিছিল আৰু ইতিমধ্যে সকলো চিনাক্ত হৈছে। এজন যুৱক ইতিমধ্যে কৰায়ত্ত হৈছে। কিন্তু এক ভয়াৱহ ঘটনা, 8 বজাৰ সময়তে ঘৰৰ ভিতৰত এনেদৰে প্ৰৱেশ কৰি এই চৌহদত এজন যুৱকক হত্যা কৰি যোৱা ঘটনাই সমগ্ৰ বজালী জিলা জোকাৰি গৈছে। মাটি সংক্ৰান্তীয় বিবাদত এনেদৰে হত্যাকাণ্ড হোৱা বুলি ককায়েকে স্বীকাৰ কৰিছে আৰু ছমাহ পূৰ্বৰ পৰা এই ইব্ৰাহিম আলী আৰু পৰিয়ালক ভাবুকি দিয়া বুলি জানিবলৈ পোৱা গৈছিল। আমি আকৌ দেখুৱাবলৈ ওলাইছোঁ, বাহিৰলৈ আমি যাম। এই পথেৰে আহিছিল হত্যাকাৰী দলটো, এই পথেৰে আহিছিল সন্মুখৰ পৰা আমি গোটেই নিশা দেখুৱাবলৈ যত্ন কৰিছিলোঁ। এনেদৰেই এতিয়া যথেষ্ট লোকৰ সমাগম ঘটিছে। ইব্ৰাহিম আলীক শেষ 10 জানাজা অনুষ্ঠানত সংগ দিবলৈ যথেষ্ট লোক আহিছে। এই স্থানেৰে সোমাইছিল দুৰ্বৃত্তৰ দলটো আৰু এখন ঘৰত এনেদৰে ঘৰৰ ভিতৰত প্ৰৱেশ কৰি ছজনীয়া এটা দুৰ্বৃত্তৰ দলে এনেদৰে এটা ভয়ানক হত্যাকাণ্ড যি সংঘটিত কৰিলে ইয়াক আমি আজি দেখিবলৈ পাইছোঁ। কালি যিহেতু ভিতৰত আমি প্ৰৱেশ কৰাৰ ইয়াত সুযোগ পোৱা নাছিলোঁ আৰু এনে এক ভয়াৱহভাৱে এই কাণ্ড সংঘটিত হৈছে। সকলোৱে আশাৰে বাট চাইছে যে হত্যাকাৰী ধৰা পৰিব লাগে। আৰক্ষীয়ে ইতিমধ্যে চিনাক্ত কৰি সমগ্ৰ ঘটনা প্ৰক্ৰিয়া তদন্তৰ দিশে গতি কৰিছে। কেমেৰাপাৰ্চন অপূৰ্বৰ সৈতে মই ৰাণা ডেকা, NKTV+।